আহোম রজা শিবসিংহই ভূমিদান করা নলবাৰীৰ এখন ঐতিহাসিক সত্ৰ। পশ্চিম নলবাৰীৰ বৰগৈহাটি সত্ৰই অতিক্ৰম কৰিলে 400 বছৰীয়া পৰিক্ৰমা। মহাপুৰুষ হৰিদেৱৰ শিষ্য নাৰায়ণ মিশ্ৰই 1623 খ্ৰীষ্টাব্দতেই প্ৰতিষ্ঠা কৰিছিল বৰগৈহাটি সত্ৰ। সত্ৰখনৰ পৰিৱেশ খুবেই মনোমোহা। বৈষ্ণৱী সাধু মহাপুৰুষ হৰিদেৱৰ বাৰ্তা প্ৰচাৰ কৰি অহা বৰগৈহাটি সত্ৰত হৰিদেৱৰ তিথি আৰু পালনাম অতি ধুমধামেৰে পালন কৰা হয়। তিথিৰ আগদিনাখনক স্থানীয় ভাষাত গণ বুলি কোৱা হয়। সেইদিনাখন স্থানীয় গোসাঁইঘৰত গাঁওবাসীয়ে চাকি বন্তি জ্বলাই সকলোৰে মংগল কামনা কৰে। প্ৰতিজন লোকৰ নামতে এগছিকৈ চাকি জ্বলোৱাটো এই সত্ৰৰ এক বিশেষ নিয়ম। বিবাহসূত্ৰে এই গাঁৱৰ পৰা দূৰলৈ যোৱা জীয়ৰীসকলেও এই পৰম্পৰাত আগভাগ লয়। সুদীৰ্ঘ বছৰ ধৰি সত্ৰখনৰ উন্নীতকৰণৰ দিশত গাঁওবাসীয়ে নিজাববীয়াকৈ সহায় সহযোগিতা আগবঢ়াই আহিছে। সত্ৰখনৰ উন্নয়নৰ ক্ষেত্ৰত ৰাজ্য চৰকাৰে কিছু সহায় আগবঢ়াইছে যদিও সেয়া পৰ্যাপ্ত নহয়। এই সন্দৰ্ভত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাকো সাক্ষাৎ কৰিছে বৰগৈহাটী সত্ৰৰ সম্পাদক কৰুণাকান্ত ভৰালীয়ে। বৰগৈহাটী সত্ৰৰ সৰ্বাংগীন উন্নয়নৰ ক্ষেত্ৰত সত্ৰ কৰ্তৃপক্ষই বিচাৰিছে ৰাজ্য চৰকাৰৰ সহায়। সংগীত নাটক একাডেমী বঁটাপ্ৰাপক মোহন ফাউৰীয়া সৃষ্টিৰাজি সজীৱ হৈ থকা ঐতিহাসিক গৈহাটী গাঁওখনত থকা বৰগৈহাটী সত্ৰক কেন্দ্ৰ কৰি গঢ়ি উঠিব পাৰে এক গ্ৰাম্য পৰ্যটন। এই সন্দৰ্ভতো মত ব্যক্ত কৰিলে সত্ৰৰ সম্পাদক কৰুণাকান্ত ভৰালীয়ে। আজিলৈ 35 বছৰ হ'ল। মাজে মাজে যদি নিয়ম অনুযায়ী সত্ৰৰ 3 বছৰীয়া কাৰ্যকালত সত্ৰখনৰ নতুন কমিটি পাতিব লগা হয়। প্ৰতি 3 বছৰ মূৰে মূৰে আকৌ এইজনকে আকৌ ৰাইজে সম্পাদক পাতি আছে। মোৰ বয়স প্ৰায় এতিয়া 80 বছৰ। গতিকে যিয়ে নহওক, মই সত্ৰৰ এজন সাধাৰণ সদস্য হিচাপে সত্ৰৰ কেনেকৈ উন্নতি কৰিব পাৰোঁ। আগতে চৰকাৰৰ লগত যোগাযোগ নাছিলেই, ৰাইজৰ দান বৰঙণিৰে আমি সত্ৰৰ নিয়মৰ কামবিলাক কৰি আছিলোঁ। গতিকে মই আশা ৰাখিছোঁ আপোনালোকৰ জৰিয়তে দি যাতে এই সত্ৰৰ আমি চৰকাৰৰ তৰফৰ পৰা অসম দৰ্শনৰ ক্ষেত্ৰত আমি 20 লাখ টকা পাইছিলোঁ, 10 লাখ টকা পাইছিলোঁ। এই 10 লাখ টকাৰে আমি ইতিমধ্যে আমাৰ মন্দিৰৰ ভিতৰৰ কামখিনি আৰু লগতে আমাৰ জিৰণি চৰা এটা বনাইছোঁ। গতিকে ইয়াৰ উপৰি আমি যোৱা বছৰ মাঘৰ শেষত আমি এই পুৰণা মণিকূটটো ইতিমধ্যে ভাঙি ছিঙি যোৱাৰ উপক্ৰম হৈছে। এই ক্ষেত্ৰত আমি আধাৰশিলা স্থাপন কৰিছোঁ আৰু অসম চৰকাৰলৈও আমি আবেদন জনাইছোঁ 30 লাখ টকাৰ। ইতিমধ্যে মুখ্যমন্ত্ৰী মহোদয়লৈ আমি তেখেতৰ মণিকূটৰ নক্সাসহ 30 লাখ টকাৰ বাজেটটো আমি তেখেতলৈ প্ৰেৰণ কৰিছোঁ। তেখেতে সাক্ষাৎকাৰত কথা দিছিলে যে আমি অতি সোনকালে ইয়াৰ ব্যৱস্থা কৰিম। আমি আশা ৰাখিছোঁ বোধহয় এই বছৰৰ ক্ষেত্ৰতে সেই টকাটো আমি পাম। ইতিমধ্যে আমি আজি কেইদিনমান আগতে মুখ্যমন্ত্ৰী ডাঙৰীয়ালৈ আমি সত্ৰৰ তৰফৰ পৰা তেখেতৰ এখন চিঠি প্ৰেৰণ কৰিছোঁ যে সত্ৰৰ 400 বছৰ জয়ন্তী কেনেকৈ পাতিম, মণিকূট কেনেকৈ উলিয়াম, এই সম্পৰ্কে আমি সত্ৰৰ সজাতি দল এটাই তাত যাম বুলি ভাবিছোঁ। ক'ব লাগিব যে আজি কিছুদিন আগতেই আমাৰ সাঁচিপত্ৰৰ কিছুমান নথিপত্ৰ মানুহৰ ঘৰে ঘৰে আছিল আৰু এই সত্ৰৰ কোনো সত্ৰাধিকাৰ হিচাপে ইয়াত নাই। ইয়াৰ যিখিনি মাটি আছিল এই মাটি কিছুমান ৰায়তক দিছিল, সেই ৰায়তে ইয়াত বছৰি যিবিলাক কাম কৰিব লাগে সেই মাটিৰ বিনিময়ত তেওঁলোকে চাকি জ্বলোৱা, ঘৰ মোচা তেওঁবিলাকে কাম কৰি আছে। আৰু সত্ৰৰ অধীনত মাটি বাৰী আছে যদিও এনেকুৱাকৈ দি জানে এই সত্ৰৰ সেই মাটিৰ টকা পইচা দিয়ে সত্ৰ চলিব। কাৰণ আমাৰ ওচৰৰ সত্ৰবিলাকো আপোনালোকে জানে যে আমাৰ সত্ৰৰ মাটি হিচাপে যদিও আছে, এইটো কিন্তু সত্ৰৰ 12 মাহৰ মণিকূটৰ কাম বা মন্দিৰৰ কাম কৰাৰ ক্ষেত্ৰত তেওঁলোকে ৰায়তবিলাকক দি গৈছিল আৰু ৰায়তবিলাকে সেইমতে মণিকূট বা মন্দিৰৰ কামবিলাক কৰি আছে। এটি সত্ৰখনৰ বয়স এতিয়া 400 বছৰ এই 25ত আৰম্ভ হোৱাৰ লগে লগে 400 বছৰ পাৰ হৈ যাব। গতিকে আমি সেইকাৰণেই আশা ৰাখিছোঁ 400 বছৰ জয়ন্তীটো আমি পতাৰ ক্ষেত্ৰত মুখ্যমন্ত্ৰী ডাঙৰীয়াক এই সজাতি দলটো গ'লে তেখেতৰ লগত আমি আলোচনা কৰিম।